নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে কিছুমান ধুনীয়া কালেকশ্যন লৈ আহিছোঁ অফাৰ মূল্যত আৰু কালেকশ্যনসমূহ চাই ভাল পাব বুলি আশা থাকিলে যদি আপোনালোকে প্ৰডাক্টসমূহ ল'বলৈ বিচাৰিছে অনলাইন পাৰ্চেছ কৰিবৰ কাৰণে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব আৰু DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে আমি প্ৰডাক্টসমূহ পঠাই দিওঁ। কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰি বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। আৰু যদি মোৰ শ্বপ ভিজিট কৰিব বিচাৰিছে মোৰ শ্বপখন আছে মঙলদৈ LNB ৰোডত। যদি ফাইন ডাইনিং হৈ আহে ফাইন ডাইনিঙৰ পৰা মঙলদৈ নগৰ বালিকলৈ অহা সেই ৰাস্তাটোতে ৰাইট ছাইডত আপোনালোকে দেখাই পাব ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM আছে। মঙলদৈ নগৰ বালক বুলি ক'লে গমেই পাব আপোনালোকে LNB ৰোডৰ আহিলে ফ্ৰণ্টত ইউকো বেংকৰ ATM খাদিমছ নতুন খাদিমছখন আছে আইলেণ্ড অপ্টিকেল বা আছাম অপ্টিকেলৰ লগতে দেখাই পাব মোৰ শ্বপখন। এতিয়া আহিছোঁ কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰু এটা ৰিজনেবল প্ৰাইজত আপোনালোকে ধুনীয়া ধুনীয়া কালেকশ্যনসমূহ ল'ব পাৰিব। প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ খুবেই মৰম লগা এটা কালেকশ্যন কপৌ ডিজাইনটো ওপৰত বিটছৰ ৱৰ্ক কৰা আছে গল্ডেন বিটছ আৰু ৰেড বিটছৰ কাম কৰা গৈছে। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। বিয়াৰ কাৰণে যদি আপোনালোকে প্ৰডাক্টসমূহ অফাৰ মূল্যত ল'ম বুলি ভাবিছে এতিয়াই প্ৰডাক্টসমূহ লৈ থ'ব পাৰে। একদম এটা অফাৰ মূল্যত দিম আজি প্ৰডাক্টবোৰ। ইয়েৰিংছ থাকিব এইযোৰ আৰু আপোনালোক সদায় মোৰ তাত এটা ৰিজনেবল প্ৰাইজত পাই কাৰণে প্ৰডাক্টসমূহ মোৰ ওচৰত বিচাৰি আহে তাৰ বাবে ধন্যবাদ জনাইছোঁ। পূজা বা এনেকুৱা বিয়া যিকোনো পাৰ্টি ৱেৰৰ কাৰণে খুবেই ধুনীয়া এটা প্ৰডাক্ট আৰু এই প্ৰডাক্টটো লাভ কৰিব আজি অনলি 599 পাব। আৰু কপৌ ডিজাইনটো ওচৰৰ পৰা দেখুৱাই দিছোঁ। দুফালে দুটা পাত থাকিব আৰু কপৌৰ তিনিটা থোপা থাকিব। এইটো হৈছে ডিজাইনটো আৰু পিন্ধিলে কিমানখিনি লং হয় মই দেখুৱাই দিছোঁ। বেক চাইডে যিহেতু টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু নৰ্মেল যিখিনি গুঠনি আছে সেইখিনি পিন্ধিলে ইমানলৈ আহিব আৰু টাৰ্চেল যদি আৰু লংকৈ পিন্ধিব বিচাৰিছে আৰু কৰিব পাৰিব। নৰ্মেল আপোনাৰ পিন্ধাৰ পিছত এইখিনিলৈ আহি যাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰে কালাৰ অপশ্যন আছে, ইয়াৰ কাৰণে স্পেচিয়েলি এইবোৰ প্ৰডাক্ট লৈ থ'ব পাৰে। ছেইম ডিজাইনতে কালাৰ অপশ্যন আছে। যদি কালাৰ অপশ্যন বিচাৰে এইটো গ্ৰীণ কালাৰত আছে। ইয়েৰিংছ টপতে থাকিব গ্ৰীণ কালাৰৰ বিটছবোৰ এইটো। যদি ভাল লাগিছে গ্ৰীণ কালাৰটো তেতিয়াহ'লে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। বাকীখিনি ছেইম হয়। ছেইম ডিজাইনত আৰু এটা কালাৰ দেখুৱাইছোঁ। এইটো বেবী পিংক কালাৰত আছে। এনেকুৱা যদি কাপোৰ লৈছে আপোনালোকে তেতিয়াহ'লে এই ডিজাইনটো আপোনালোকৰ কাৰণে এটা পাৰফেক্ট চইচ হ'ব। এইটো এটা কপৌৰ ডিজাইনটো ইমান বেছি ধুনীয়া লাগিছে এই কালাৰটোত বেবী আৰু ৰিয়েলত বেছি ধুনীয়া লাগিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইখিনি আমি দি আছোঁ আজি অফাৰ মূল্যত অনলি 599ত পাব। অনলি 599ত এই ছেটটো পাব। হাৰ হিচাপতো পিন্ধিব পাৰিব। এতিয়া আহিছোঁ অলপ চিম্পল কালেকশ্যনলৈ। এইটো এটা খুব মৰম লগা ডিজাইন হয়। লুক লাইক এনেকুৱা লটাছৰ ডিজাইনটোৰ ওপৰত কৰা গৈছে দেখিছেনে আৰু গল্ডেন বিটছৰ কাম কৰা থাকিব লগত এনেকৈ ৰাণী পিংক কালাৰটো আছে আৰু এইটো অফাৰ মূল্যত অনলি 300ত আপোনালোকে লাভ কৰি আছে। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। 300ত এটা চিম্পল লুক এটা পাই যাব। খুবেই ধুনীয়া লাগিব পিন্ধিলে। ইয়াৰ কালাৰ অপশ্যন আছে, মই দেখুৱাই আছোঁ কালাৰ অপশ্যনটো। নেক্সট কালাৰ অপশ্যনটো চাওক। এইটো পাৰ্পল কালাৰত আছে। যদি পাৰ্পলত কিবা কাপোৰ লৈ থৈছে মেচিং হোৱাকৈ পিন্ধিব পাৰিব। ইয়েৰিংছ টপতে থাকিব। পাৰ্পলটো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব। বেক চাইডে টাৰ্চেল আছে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়েৰিংছ থাকিব এইযোৰ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব অনলি 300 ৰুপিজ। নেক্সট দেখুৱাইছোঁ আপোনালোকৰ খুব বেছি ডিমাণ্ডিং প্ৰডাক্টটো। এইটো পিচ বলৰ বনমণিৰ ওপৰত গল্ডেন বিটছৰ কাম কৰা আছে। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। বহুতে বিচাৰি আছিলে, ৰেডি হৈ আহি গৈছে, আপোনালোকে ল'ব পাৰিব। ইয়েৰিংছবোৰ বিশেষকৈ ইমান বেছি মৰম লগা চাওকচোন। ডাবল লেয়াৰত আছে এনেকৈ দুটা বলমণি দিয়া থাকিব। এইটো বিচাৰি যিসকলে আছিলে আপোনালোকে এতিয়া বুকিংবোৰ কৰিব পাৰিব আৰু বহুতৰ প্ৰি বুকিঙো আছিলে। আপোনালোকেতো পাব ষ্টকটো। যিসকলে নতুনকৈ প্ৰডাক্টটো দেখিছে এইটো বুক কৰিব পাৰিব আৰু একদম অফাৰ মূল্য দি আছোঁ। যিহেতু 800ৰ প্ৰডাক্ট এইটো আজি অফাৰ মূল্যত আপোনালোকে একদম পূজালে 750ত পাব। একদম পূজালে 750ত পাব। ষ্টক আহি গৈছে এতিয়া 750ত ল'ব পাৰিব অফাৰ মূল্যত। তথাপিও জনাই দিছোঁ যিহেতু অফাৰত দিছোঁ, অফাৰৰ প্ৰডাক্টসমূহ জল্দি শেষ হৈ যায়। সেইবাবে যদি একদম প্ৰয়োজনীয় আছে সোনকালে বুক কৰিব। ষ্টক যথেষ্টখিনি আহিছে তথাপিও আপোনালোকক কৈছোঁ সোনকালে বুক কৰিব বেছি প্ৰয়োজনীয় হ'ব। এতিয়া আহিছোঁ এডাল খুব ধুনীয়া ষ্টনৰ গল্পতালৈ আৰু এই গল্পতাসমূহ বিশেষকৈ তুলনি বিয়া বা বৰ বিয়াতো পিন্ধে। অলপ কম বাজেটত
ধুনীয়া এটা প্ৰডাক্ট পিন্ধিব বিচাৰিলে এইটো ল'ব পাৰিব অনলি 300 ৰুপিছত ইয়েৰিংযোৰ থাকিব পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে এইটো ল'ব বিচাৰিলে 300ত ল'ব পাৰিব এইটো মই ভালকৈ দেখুৱাই দিছোঁ 300ত লাভ কৰিব পিংক আৰু হোৱাইট ষ্টনৰ খুব ধুনীয়া এটা ছেট হয় যিহেতু এইখিনি মিডিয়াম প্ৰডাক্ট হয় মিডিয়াম কোৱালিটি ভালকৈ ইউজ কৰিলে এইবোৰত ইজিলি 3 বছৰমান গুচি যাব তাতকৈও বেছি যাব আৰু ছেম প্ৰডাক্ট যদি প্ৰিমিয়ামত ল'ব বিচাৰে আপোনালোকে 1500-1800 মানত পৰি যাব এতিয়া আহিছোঁ এটা ইউনিক প্ৰডাক্ট লৈ ইউনিক প্ৰডাক্ট হয় যিহেতু মোৰ এইখিনি প্ৰডাক্ট আপোনালোকে আজি 4-5 বছৰৰ পৰা ইমান বেছি মৰম দি আছে গতিকে আকৌ লৈ আহিছোঁ এইবোৰ প্ৰডাক্ট যাতে ৰিজনেবল প্ৰাইজ এটা ধুনীয়া ধুনীয়া কালেকশ্যনসমূহ চেঞ্জ কৰি পিন্ধি থাকিব পাৰে এইটো এটা থকা ছেট হয় তিনিটা থকা দিয়া গৈছে আৰু পাইপ ষ্টাইলত দিয়া গৈছে পাইপডাল চাওক পুৰা ধুনীয়া ফিনিচিঙত কাম কৰা গৈছে কোৱালিটিও যথেষ্টখিনি ভাল পাব বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ আহিব এইযোৰ আৰু প্ৰাইচ আহিব মাত্ৰ 550 টকা মাত্ৰ 550 ৰুপিছত এই ধুনীয়া প্ৰডাক্টটো পাই আছে পটাপট স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত মেছেজ কৰিব যিসকলে চিম্পল ভাল পায় তেওঁলোকৰ কাৰণে আৰু এটা ধুনীয়া প্ৰডাক্ট লৈ আহিছোঁ এইটো চাওক খুব ধুনীয়া এটা ইয়াৰিংছ টপত থাকিব বিটছৰ কাম কৰা থাকিব গল্ডেন আৰু ৰেড বিটছ কম্বিনেশ্যনত আছে আৰু লকেটো থাকিব এইটো মই লকেটো হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ আপোনালোকে চিম্পল যিসকলে ভাল পায় এইটো প্ৰডাক্ট বুক কৰিব পাৰে অনলি 300ত অফাৰ মূল্যত আছে অনলি 300ত ল'ব পাৰিব অন্যথা বেলেগ টাইমত ল'ব হ'লে আপোনালোকে 350ৰে ল'ব পাৰিব ছেইম ডিজাইনত আৰু এটা কালাৰ অপশ্যন দেখুৱাইছোঁ ছেইম ডিজাইনত কালাৰ অপশ্যন আহিব ব্লু কালাৰ ইয়াৰ গুঠনিটো চাওক মাজে মাজে গল্ডেন মণিৰো কাম কৰা গৈছে যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া এটা ডিজাইন হয় ইয়াত দেখিছেনে মই হাতৰ তলত লৈ দেখুৱাইছোঁ ইয়াৰিংছ থাকিব ইয়াৰ লগত টপ ডিজাইনতে প্ৰাইচ 300ত ল'ব পাৰিব ছেইম ডিজাইনতে আৰু এটা কালাৰ দেখুৱাইছোঁ এইটো গ্ৰীণ কালাৰত আছে ইয়াৰিংছ থাকিব টপত অনলি 300 ৰুপিছত এই প্ৰডাক্ট মোৰ পাই আছে ইমান ধুনীয়া এটা কালেকশ্যন অনলি 300ত আপোনালোকে লাভ কৰি আছে কোৱালিটিও বহুত বেছি ভাল পাব বেক চাইড দেখুৱাই দিছোঁ অনলি 300ত পাব আৰু এটা প্ৰডাক্ট দেখুৱাব ওলাইছোঁ এইটো আপোনালোকে ধামাকা অফাৰত পাই আছে 750 ৰুপিছৰ এই প্ৰডাক্টটো গলপটা ষ্টাইলত ব্ৰাইডে যদি অলপ হেভি পিন্ধিব বিচাৰিছে বা বিয়া এখনত পিন্ধিম বুলি আপোনালোকে নিজেও পিন্ধিম বুলি ভাবিছে বহুত বেছি ধুনীয়া লাগিব আৰু অফাৰ মূল্য দি আছোঁ আপোনালোকক যিহেতু এইটো লাষ্ট আৰু 3-4 পিছমান আছে ষ্টক ক্লিয়াৰেঞ্চৰ কাৰণে ইয়াৰিংছ এইযোৰ থাকিব ডাঙৰ চাইজত মই পিন্ধি ওচৰত দেখুৱাইছোঁ ইয়াৰিংছযোৰ এনেকৈ ডাঙৰ চাইজত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আজি দিয়া গৈছে অনলি 550 মাত্ৰ 550 টকা দিয়া গৈছে গতিকে একদম মিছ নকৰিব এই অফাৰটো অনলি 550 ৰুপিছত পাব নেক্সট দেখুৱাইছোঁ আপোনালোকৰ মষ্ট ফেভাৰেট প্ৰডাক্ট এই জুনবেৰীটো এইবাৰ ৰিষ্টক নকৰা বুলি ভাবিছিলোঁ কিন্তু আপোনালোকৰ ডিমাণ্ডত আকৌ ৰিষ্টক কৰিব লগা হৈছে এইটো জুনবেৰীটো চাওক এনেকৈ গল্ডেনত যিটো কাটিং ষ্টাইলৰ ডিজাইন কৰা গৈছে খুবেই ধুনীয়া হয় দুটা বলমণি থাকিব গ্লাছ বিটছৰ কাম কৰা থাকিব বেক চাইডে টাৰ্চেল লাগিব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে ইয়াৰিংছ থাকিব অনলি 550 ৰুপিছ অফাৰ মূল্যত দিয়া গৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব এনেও যিহেতু মই প্ৰডাক্টবোৰ সদায় ৰিজনেবল প্ৰাইজ এটাত দিওঁ আজি আপোনালোকে এই প্ৰডাক্টসমূহ আৰু অলপ কমতে পাই আছে খুব ধুনীয়া এটা প্ৰডাক্ট ছেইম ডিজাইনত এইটো হোৱাইট পাৰ্লত আছে দুটা বলমণি থাকিব জুনবেৰীটো আৰু ইয়াৰ লগত ইয়াৰিংছো পাই যাব ছেইম ডিজাইনতে যদি আপোনালোকে এইটো ল'ব বিচাৰিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰডাক্ট ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব কালাৰ অপশ্যনটো বেলেগ হয় বাকী ডিজাইন ছেইম থাকিব ছেইম ডিজাইনতে যদি আৰু এটা কালাৰ বিচাৰি এইটো পাৰ্পল কালাৰ আছে পাৰ্পলটো ভাল লাগিলে পাৰ্পলটো ল'ব পাৰিব যদি কাপোৰযোৰ পাৰ্পল আৰু গল্ডেন গুণৰ কাম কৰা আছে তেতিয়া এইবোৰ কালেকশ্যন খুবেই ধুনীয়া লাগিব অনলি 550 ৰুপিছত দিয়া গৈছে এইটো জুনবেৰীটো হ'ব অনলি 550 পুৰা শেষত এটা প্ৰডাক্ট দেখুৱাইছোঁ খুবেই ধুনীয়া পাইপ ষ্টাইলত থকা প্ৰডাক্ট হয় ডাবল ষ্টেপত আছে আৰু ৰাণী পিংকত থাকিব পাইপডাল খুব প্ৰিমিয়াম কোৱালিটি দিয়া গৈছে বেক চাইডে টাৰ্চেল পাব এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ আহিব এইযোৰ আৰু এইটো অফাৰ মূল্যত আপোনালোকে পাই আছে মাত্ৰ 499 মাত্ৰ 499ত পাই আছে গতিকে পটাপট বুক কৰি ল'ব খুব ধুনীয়া প্ৰডাক্ট ৰিয়েলত কিন্তু আপোনালোকে বেছি ধুনীয়া পাব মই যিমানখিনি লৈ দেখুৱাব চেষ্টা কৰিছোঁ আপোনালোকে প্ৰডাক্টটো দেখিবৰ কাৰণে কিন্তু ৰিয়েলত খুব ধুনীয়া অনলি 499 অফাৰ মূল্যত পাব কাৰণ ষ্টক ক্লিয়াৰ কৰিব বিচৰা গৈছে ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ ধুনীয়াকৈ কমেণ্টবোৰ কৰি থকাৰ বাবে আৰু আপোনালোকে কমেণ্টবোৰ কৰি যাব আপোনালোকৰ মাজতে এগৰাকীৰ নামটো মই লৈ ল'ম আৰু কেতিয়াবা পাৰ্টিকুলাৰ এগৰাকীৰ নাম কিয় লওঁ
যিসকল মোৰ আগৰ ভিউৱাৰ হয় তেওঁলোকে গম পায়, গতিকে কমেণ্টবোৰ কৰি গৈ থাকিব। আজিলৈ এৰিলোঁ, ধন্যবাদ ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে।